কটন বিশ্ববিদ্যালয়ৰ পৰা নিৰ্দেশ হৈছে এজন ছাত্ৰ ছাত্ৰজন হৈছে সূৰ্যনারায়ণ দাস সূৰ্যনারায়ণ দাস নিৰ্দিষ্ট হৈছে বৃহস্পতিবাৰে নিখাৰে পৰা হঠাৎ সন্ধান নোহোৱা হল ছাত্ৰজনৰ আৰু শহীদ মোজামিল হক ছাত্ৰবাখৰ এই গৰাকী ছাত্ৰ তেও কি কাৰণত কলৈ গল নিখুজ কেনেক হল এই মুহূৰ্তলৈকে একো জানিব পৰা হোৱা নাই বিশেষকৈ সূৰ্যনারায়ণ দাস তেও নিখা ছাত্ৰবাখৰ পৰা ওলাই গৈছিল আৰু তাৰ পিছৰ পৰা নাই কোনো সূত্ৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ ছাত্ৰ আছিল সূৰ্যনারায়ণ লতাখিল থানাত ৰুজু হৈছে গুছৰ ছাত্ৰজনৰ ঘৰ হৈছে ধেমাজিৰ বৰদলনি ধেমাজিৰ ছাত্ৰ নাম কটনত পঢ়ি আছিল নাম সূৰ্যনারায়ণ দাস আৰু কটন বিশ্ববিদ্যালয়ৰ পৰা এজন ছাত্ৰ এছ এম এইচ হোষ্টেলৰ পৰা হঠাৎ নিশা নিখোজ হৈ পৰিল শহীদ মোজামিল হক ছাত্ৰবাখৰ ছাত্ৰ এগৰাকী সূৰ্যনারায়ণ দাস নিশাৰে পৰা হঠাৎ নিৰ্দিষ্ট হৈ আছে সন্ধান নাই ইতিমধ্যে লতাখিল থানাত গোচৰ দিয়া হৈছে নিৰ্দিষ্ট সম্পৰ্কে